হয় আমি পুৱাৰে পৰা গহপুৰৰ বান পৰিস্থিতি দেখুৱাই আছোঁ। এই মুহূৰ্তত মই গহপুৰৰ মাছমজিয়াৰ হস্পিটেল ৰোডত আছোঁ আৰু কেমেৰা সজাগি নিবিড় আছে। কুকুৰজান নৈৰ কি তাণ্ডৱ ইয়াত দেখুৱাইছোঁ। ইয়াৰ হৈছে হস্পিটেল ৰোডৰ পৰিৱেশ আৰু গহপুৰ যি মেডিকেলৰ পৰিৱেশ চাওক আপোনালোকে। এয়া হৈছে গহপুৰৰ পৰিৱেশ আৰু আমি পুৱাৰে পৰা গহপুৰৰ যি বান পৰিস্থিতি সেয়া দেখুৱাই আছোঁ। হুলেঙি কুকুৰজানকে আদি কৰি বহুকেইখন নদীয়ে আজি তাণ্ডৱ চলাইছে আৰু এয়া গহপুৰৰ মাছমজিয়াৰ হস্পিটেল ৰোডৰ পৰিৱেশ। এবুকু বুকু পানী আৰু যদি হস্পিটেললৈ কোনো ৰোগী আহে বৰ্তমান, কিন্তু সেয়া অসম্ভৱ, আহিব নোৱাৰে। আৰু এখন এম্বুলেঞ্চ মই দেখুৱাইছোঁ। এয়া হৈছে গহপুৰৰ পৰিৱেশ, চাওক কি অৱস্থা। কুকুৰজান নৈৰ পানীৰ ফলত কিদৰে গহপুৰৰ মাছমজিয়া এতিয়া ডুব খাইছে। এয়া হৈছে গহপুৰৰ পৰিৱেশ। আমি NT24 দৰ্শকসকলক পুৱাৰে পৰা গহপুৰৰ বিভিন্ন স্থানৰ পৰিৱেশ দেখাইছোঁ। এফালে যদি আপুনি মন কৰে হুলেঙি, আনফালে এতিয়া কুকুৰজান নৈৰ তাণ্ডৱ। আৰু এখন অট' দি চাওক আপোনালোকে কিদৰে বিপদসংকুলভাৱে তেওঁলোক আহিছে। এয়া হৈছে গহপুৰৰ বৰ্তমান বান পৰিস্থিতি। যিকোনো মুহূৰ্তত দুৰ্ঘটনা হ'ব পাৰে। আৰু এই মুহূৰ্তত মোৰ লগত ST ছাত্ৰ সন্থাৰ বিষয়বাবী আছে। মই আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, কওকচোন। পুৱা এজাক বৰষুণৰ পিছতে এতিয়া গহপুৰ নগৰখন প্লাৱিত হৈছে। লগে লগে যদি আপুনি মন কৰে কুকুৰজান, চত্ৰং, হুলেঙি নদীয়ে উফন্দি পৰিছে, যাৰ ফলত এতিয়া গহপুৰৰ প্ৰায়বোৰ অঞ্চল ডুব খাইছে। কি ক'ব? হয়, আমাৰ গহপুৰত এই বছৰটো 3 নম্বৰ বান আৰু দেখা পোৱা গৈছে যে এইটো আমাৰ গহপুৰ হস্পিটেল ৰোড আৰু ৰেলৱে ষ্টেচন আছে, আমাৰ বিভিন্ন অফিচ কাছাৰী এইটো ৰোডত আছে। আজি গহপুৰবাসী ৰাইজে বহুত দুখ অনুভৱ কৰিছে, কিয়নো এখন পৰিৱৰ্তনকামী চৰকাৰ বিচাৰিছিলে আৰু সেই চৰকাৰখনে যাতে গহপুৰবাসী ৰাইজৰ সমস্যা সমাধান কৰি দিব পৰাকৈ সুবিধা কৰি দিম বুলি তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে। কিন্তু দেখা পোৱা গৈছে যে আমাৰ গহপুৰ চত্ৰং নদীখন আজি জলব সম্পদ বিভাগে যেনেধৰণে তেওঁলোকে মাথাউৰবিলাক নিৰ্মাণ কৰিব লাগিছিলে তেনেধৰণে মাথাউৰি নিৰ্মাণ নকৰাৰ ফলত আজি গহপুৰবাসী ৰাইজৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। এই ক্ষেত্ৰত আজি বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰি আহিছোঁ, স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ যে 4-লেনযুক্ত ৰাস্তা নিৰ্মাণ কৰিছে, বিজ্ঞানসন্মতভাৱে ৰাস্তাটো নিৰ্মাণ কৰিব লাগে, গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট যি নিৰ্মাণ কৰি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট ছাৰ্ভে কৰি যি তেওঁলোকে ৰাস্তাটো নিৰ্মাণ কৰিব লাগিছিলে তেনেধৰণে ৰাস্তা নিৰ্মাণ নকৰাৰ ফলত আজি গহপুৰ ৰাইজৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। আজি দেখা পোৱা গৈছে যে এম্বুলেঞ্চসমূহ যোৱাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। এইটো ৰাস্তা, এইটো পকীপথ হয়, পকীপথটোত আজি একঁকাললৈকে পানী। এই ক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আমি এটা দাবী জনাইছোঁ যে অতি শীঘ্ৰে এটা ব্যৱস্থা গ্ৰহণ কৰক আৰু মেৰামতি কৰি দিয়া এটা সিদ্ধান্ত গ্ৰহণ কৰিব লাগে বুলি আমি দাবী জনাইছোঁ। ক'ৰবাৰ মাথাউৰিসমূহ নিৰ্মাণ কৰা লেহেমীয়া কৰিছে নেকি? মাথাউৰি দেখা পোৱা গৈছে নিৰ্মাণ নকৰাৰ ফলত আকৌ সেই ভগ্ন মাথাউৰি দিয়ে পানী সোমাই আকৌ গহপুৰৰ ৰাইজৰ অসুবিধাৰ সন্মুখীন কৰিছে। কেমেৰা সজাগ মই এটা পৰিৱেশ মই দেখাব নোৱাৰিছোঁ। এখন এম্বুলেঞ্চ, এয়া এগৰাকী পেচেণ্ট এনেদৰে এতিয়া চটপটাই থাকিব লগা হৈছে পানীৰ ফলত, এতিয়া যাবও পৰা নাই মেডিকেলৰ ভিতৰলৈ। এয়া গহপুৰৰ এতিয়া বৰ্তমানৰ পৰিস্থিতি, কেৱল পানী আৰু পানী। এফালে যদি মন কৰে চত্ৰঙৰ পানী, এফালে কুকুৰজানৰ, এফালে হুলেঙি পানী। আৰু গহপুৰৰ যি হস্পিটেল ৰোডৰ পৰিৱেশ চাওক, এয়া একাধু একাধু এবুকু ওপৰত পানী। আমি NT24 পুৱাৰে পৰা দেখাৰ চেষ্টা কৰিছোঁ গহপুৰৰ বিভিন্ন পৰিস্থিতি। আমি গহপুৰৰ মাছমজিয়াৰ পৰা NT24 দেখাৰ দেখাৰ চেষ্টা কৰিলোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।